নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি আলোচনা কৰিবলৈ লৈছোঁ নিয়ন্ত্ৰণৰ সমন্বয়নামা পাতিৰ 10টা বিকল্প ধৰ্মী প্ৰশ্নোত্তৰ। আগৰ পাঠত আমি নিয়ন্ত্ৰণৰ সমন্বয়নামৰ পাতি পঢ়ি আহিলোঁ দশম শ্ৰেণীৰ। এতিয়া আমি মাল্টিপল চইচ কুৱেশ্যন কেইটামান আলোচনা কৰিবলৈ লৈছোঁ। যে প্ৰথম কুৱেশ্যনটো কৈছে, স্নায়ু প্ৰবোধৰ প্ৰকাৰ দুটা হ'ল এক্সন আৰু চাইনেপছ, ডেকুক আৰু নিউৰন, ড্ৰেণ্ডাইট আৰু এক্সন, ড্ৰেণ্ডাইট আৰু চাইনেপছ। যে আনচাৰটো হ'ব ড্ৰেণ্ডাইট আৰু এক্সন। নেক্সট কুৱেশ্যনটো কৈছে যে, দুটা স্নায়ুকোষ বা নিউৰনৰ মাজৰ খালী ঠাই শূন্য স্থানক কি বুলি কোৱা হয়? ডেণ্ডাই, চাইনেপছ, এক্সনৰ প্ৰেৰণা। আনচাৰটো হ'ব চাইনেপছ। এইটো 1600 বৰ্ষত আহিছিলে। নেক্সট কুৱেশ্যনটো কৈছে যে, প্ৰতিধ্বনিত গঠন হয় স্নায়ুত, মেৰুদণ্ডত, মস্তিষ্কত আৰু স্নায়ুৰজত। আনচাৰটো হ'ব স্নায়ুৰজত। এইটো আহিছিলে 2017 চনত। নেক্সট কুৱেশ্যনটো কৈছে যে, মস্তিষ্ক আৰু স্নায়ুৰজৰ লগ লাগি গঠন কৰা তন্ত্ৰটো হ'ল কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ, প্ৰান্তীয় স্নায়ুতন্ত্ৰ, স্বয়ংক্ৰিয় স্নায়ুতন্ত্ৰ, ৰেচনতন্ত্ৰ। আনচাৰটো হ'ব কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ। সেইটো আহিছিলে 2016 চনত। নেক্সট কুৱেশ্যনটো কৈছে যে, আমাৰ মস্তিষ্কৰ মুখ্য চিন্তা ভাৱনা আৰু অংগটোৰ নাম হ'ল প্ৰমস্তিষ্ক, মধ্য মস্তিষ্ক, প্ৰচ্ছন্ন মস্তিষ্ক, উপৰেতন হয়। আনচাৰটো হ'ব প্ৰমস্তিষ্ক। নেক্সট কুৱেশ্যনটো কৈছে যে, শৰীৰৰ বিভিন্ন অংগৰে ইন্দ্ৰিয়ৰ পৰা অহা স্নায়ু প্ৰেৰণা গ্ৰহণ কৰা মস্তিষ্কৰ অংগটো হ'ল ক্ৰেনিয়েল স্নায়ু, প্ৰমস্তিষ্ক, মধ্য মস্তিষ্ক, প্ৰচ্ছন্ন মস্তিষ্ক। আনচাৰটো হ'ব প্ৰমস্তিষ্ক। নাম্বাৰ 7 কুৱেশ্যন, আমাৰ মস্তিষ্কৰ শ্ৰৱণ, জ্ঞান, দৃষ্টি আদি এলেকা থাকে প্ৰমস্তিষ্ক, মধ্য মস্তিষ্ক, প্ৰচ্ছন্ন মস্তিষ্ক, উপৰেতন হয়। আনচাৰটো হ'ব প্ৰমস্তিষ্ক। নাম্বাৰ 8, ভোক আৰু পিয়া লগাৰ অনুভূতিৰ বাবে পৰিচালিত মস্তিষ্কৰ অংগটো হ'ল প্ৰমস্তিষ্ক, মধ্য মস্তিষ্ক, প্ৰচ্ছন্ন মস্তিষ্ক, হাইপ'থেলামাছ। এই আনচাৰটো হ'ব হাইপ'থেলামাছ। এইটো আহিছিলে 2018 চনত। নেক্সট কুৱেশ্যনটো কৈছে যে, অনৈচিক কাৰ্যজনে চকী এখন ঘূৰোৱা নিয়ন্ত্ৰণ কৰা অংগটো হৈছে প্ৰমস্তিষ্ক, মধ্য মস্তিষ্ক, মধ্য মস্তিষ্ক আৰু প্ৰচ্ছন্ন মস্তিষ্ক, প্ৰচ্ছন্ন মস্তিষ্ক। আনচাৰটো হ'ব যে মধ্য মস্তিষ্ক আৰু প্ৰচ্ছন্ন মস্তিষ্ক। নাম্বাৰ 10 কুৱেশ্যনটো কৈছে যে, চাইকেল চলাওঁতে মগজুৰ কোৰ অংশ শৰীৰৰ ভংগীমা আৰু ক্ষমতা নিয়ন্ত্ৰণ কৰে। অপশ্যন 1 চেৰিব্ৰাম, অপশ্যন 2 চেৰিবেলাম, অপশ্যন 3 হাইপ'থেলামাছ, অপশ্যন 3 মেডুলা। আনচাৰটো হ'ব চেৰিব্ৰাম। আনচাৰটো হ'ব চেৰিবেলাম। থেংক ইউ। আজি আমি 10টা কুৱেশ্যন আনচাৰ আলোচনা কৰিলোঁ। নেক্সট ক্লাছত লগ পাম, জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে। থেংক ইউ। আৰু ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰে যেন। থেংক ইউ। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।